নমস্কাৰ, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম এ পি এছ আৰু এ চি এছৰ যিকেইখন ছল্ভ পেপাৰ, পি ভি এছ চিৰ এক্সাম হৈ যোৱা কুৱেশ্যন পেপাৰ্ছখিনি ছল্ভ। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে যদি আপোনালোক মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। মই প্ৰথমে দেখুৱাইছোঁ এ পি এছ চিৰ যিখন জেনেৰেল ষ্টাডিৰ পেপাৰ ওৱান, পেপাৰ টুৰ ছল্ভ পেপাৰ, সেইখন দেখুৱাইছোঁ। এইখনত 11খন ছল্ভ পেপাৰ দিয়া আছে আৰু লগতে 20খন প্ৰেক্টিছ ছেট দিয়া আছে। গোটেইখিনি আপোনালোকৰ লগত আলোচনা কৰিম, কুৱেশ্যন এনচাৰ্ছ কেনেকুৱা ধৰণৰ দিয়া আছে সেইখিনিও দেখুৱাম। তাৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। প্ৰথমে মই কণ্টেণ্টছখিনি আৰু চিলেবাছখিনি আপোনালোকক দেখুৱাই দিছোঁ। এ চি এছ এ পি এছৰ যিখিনি পি ভি এছ চিৰ এক্সামৰ হৈ গ'ল, এক্সামৰ হৈ যোৱা কুৱেশ্যন পেপাৰ্ছখিনি ইয়াত প্ৰথম দিয়া আছে এ পি এছ চি ছল্ভ পেপাৰ্ছ 1999, 2001, 2006, 2008, 2009, 2013, 2014, 2015, 2016, 2018 এণ্ড 2020-21 এইকেইখন কুৱেশ্যন পেপাৰ্ছ দিয়া আছে। 11খন টোটেল কুৱেশ্যন পেপাৰ্ছ দিয়া আছে আৰু প্ৰেক্টিছ ছেটো দিয়া আছে 13খন, প্ৰেক্টিছ ছেট 13খন দিয়া আছে আৰু লগতে প্ৰেক্টিছ ছেট দিয়া আছে 2খন পেপাৰৰ বাবে। গোটেইখিনি মই কণ্টেণ্টছ দেখুৱাই দিলোঁ কি কি দিয়া আছে এই কণ্টেণ্টছত, আৰু লগতে পি ভি এছ চিৰ ছল্ভ পেপাৰখিনি আপোনালোকে যদি বিচাৰি আছে এ পি এছ চিৰ প্ৰিপেৰেশ্যন কৰি থকা ষ্টুডেণ্টবিলাকে, তেওঁলোকে এই কিতাপখন ল'লে যথেষ্ট উপকৃত হ'ব। আৰিহেন পাব্লিকেশ্যনৰ পৰা কিতাপখন উলিয়াইছে। ইয়াৰে যিখিনি চিলেবাছখিনি মই দেখুৱাই দিছোঁ। জেনেৰেল ষ্টাডি প্ৰিলিমছ পেপাৰ ওৱান এণ্ড পেপাৰ টু, টোটেল মাৰ্ক হ'ব 200 আৰু কুৱেশ্যন আহিব 100টা পেপাৰ ওৱানত, আৰু পেপাৰ টুত হ'ব 200 মাৰ্ক আৰু 80টা কুৱেশ্যন আহিব পেপাৰ টুৰ বাবে। এই গোটেইখিনি চিলেবাছত দিয়া আছে। আপোনালোকৰ সুবিধাৰ বাবে মই কিতাপখনৰ ভিতৰত চিলেবাছখিনি লগতে কণ্টেণ্টছখিনি দেখুৱাই দিছোঁ। ইয়াৰ পিছত মই ভিতৰৰ 2টা চেপ্টাৰো আপোনালোকক দেখুৱাই দিবলৈ যত্ন কৰিম, কেনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ্ছ দিয়া আছে আৰু লগতে কুৱেশ্যন পেপাৰ্ছখিনিও দেখুৱাই দিম, ছল্ভ কৰা আছে, কেনেকুৱা ধৰণে কুৱেশ্যন পেপাৰ্ছখিনি ছল্ভ কৰিছে সেইখিনিও আপোনালোকে চাই ল'ব পাৰিব। যিহেতু 11 বছৰৰ কুৱেশ্যন পেপাৰ এই কিতাপখনত দিয়া আছে, আপোনালোকে ল'লে যথেষ্ট উপকৃত হ'ব। আৰু প্লাছ 400 কাৰেণ্ট এফেয়াৰ্ছৰ যিটো কুৱেশ্যন এনচাৰ্ছ 400টা দিয়া আছে, আপোনালোকৰ যথেষ্ট উপকৃত হ'ব এই কিতাপখন ল'লে। প্ৰথম দিয়া আছে জেনেৰেল নলেজ আসামৰ যিখিনি জেনেৰেল নলেজ সেইখিনি দিয়া আছে। সেইখিনিৰ মই ভিতৰৰ যিখিনি চেপ্টাৰ আছে চেপ্টাৰখিনি আপোনালোকক দেখুৱাই দিছোঁ। মই আসাম জেনেৰেল নলেজৰ যিখিনি কুৱেশ্যন এনচাৰ আছিলে সেইখিনি দেখুৱাই দিলোঁ। ইয়াৰ পিছত মই এ পি এছ চিৰ 2021ৰ যিখন কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰখন আপোনালোকৰ বাবে দেখুৱাই দিছোঁ, এনেকুৱা ধৰণে ছল্ভ কৰা আছিলে কুৱেশ্যন পেপাৰ্ছখিনি। আৰু লগতে বাকীখিনি কুৱেশ্যন পেপাৰ্ছো মই দেখুৱাবলৈ যত্ন কৰিম, কুৱেশ্যন এনচাৰ্ছ কেনেকুৱা ধৰণৰ দিয়া আছে গোটেইখিনি আপোনালোকে সবিশেষ ভিডিঅ'টোৰ জৰিয়তে চাব পাৰিব, আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ কুৱেশ্যন এক্সাম আহিছিলে আগত সেইখিনিও আইডিয়াৰ বাবে আপোনালোকে লৈ ল'ব পাৰিব। এইখন দিয়া আছে ছল্ভ পেপাৰ 1992-2018 আৰু লগতে 2021ৰ কুৱেশ্যন পেপাৰ্ছখনো দিয়া আছে। প্ৰথম মই 2018ৰ যিখন হৈ গ'ল এ চি এছ এ পি এছৰ ছল্ভ পেপাৰ জেনেৰেল ষ্টাডি, সেই কুৱেশ্যন এনচাৰ্ছখিনি মই আপোনালোকক দেখুৱাই দিছোঁ অলপ। এইখিনি মই দেখুৱালোঁ 2018, ইয়াৰ পিছত মই 2016ত দেখুৱাইছোঁ। যিহেতু আগত একেধৰাই এক্সামবোৰ হোৱা নাছিলে, প্ৰত্যেক বছৰে পৰীক্ষাটো হোৱা নাছিলে, তাৰ বাবে প্ৰত্যেক বছৰৰ কুৱেশ্যন পেপাৰ্ছখন ইয়াত নাথাকিব আৰু ছল্ভ কৰা নাথাকিব। এইখন দেখুৱালোঁ মই 2016ৰ যিখন কুৱেশ্যন পেপাৰ, 16 বেটছৰ কুৱেশ্যন পেপাৰ্ছখন দেখুৱাই দিলোঁ। আপোনালোকৰ যিসকল ষ্টুডেণ্টে এ চি এছ এ পি এছৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ বাবে এইখন অতি গুৰুত্বপূৰ্ণ কিতাপ। আৰু এইখন দেখুৱাইছোঁ মই ছল্ভ পেপাৰ 2015, ইয়াত এম চি কিউ টাইপ দিয়া আছে, ছল্ভ কৰি দিয়া আছে কুৱেশ্যন এনচাৰ্ছখিনি। ফিফটিনৰ কুৱেশ্যন পেপাৰ্ছখন মই ছল্ভ দেখুৱাই দিলোঁ। ইয়াৰ পিছত মই আপোনালোকক দেখুৱাই দিছোঁ 2014ত হৈ যোৱা জেনেৰেল ষ্টাডিৰ যিখন কুৱেশ্যন পেপাৰ এ চি এছ এ পি এছ সেইখনৰ, আৰু লগতে ইয়াৰ ছল্ভখিনিও দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ।
এখন 13ৰ কোৱেশ্যন পেপাৰ সলভ যিখন জেনেৰেল ষ্টাডি 13ৰ কোৱেশ্যন পেপাৰ সলভখন দেখুৱাই দিছোঁ কেনেকুৱা ধৰণৰ কোৱেশ্যন আহিছিলে আপোনালোকে চাই ল'ব আৰু এই কোৱেশ্যন পেপাৰ্ছখিনি সলভ কৰা যেতিয়া পাব আপোনালোকে তেতিয়া আপোনালোকৰ যিসকল ষ্টুডেণ্টে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছে তেওঁলোকৰ বাবে যথেষ্ট উপকৃত হ'ব আৰু লগতে সলভখিনি কেনেকুৱা ধৰণৰ কোৱেশ্যন আহিছিলে ইয়াত কেনেকুৱা ধৰণৰ আগত বিগত পৰীক্ষাবোৰত হৈছিলে সেইখিনিও জাষ্ট আইডিয়া এটা পাই যাব সলভ পেপাৰ 2009ৰো আছে ইয়াত দিয়া 9ৰখিনিও মই দেখুৱাই দিছোঁ যিহেতু গোটেইখিনি দেখুৱাবৰ বাবে সম্ভৱ নহ'ব তাৰ বাবে দুই এখন কুৱেশ্যন পেপাৰ ৰৈ যাব পাৰে আপোনালোকে দোকানত আহি কিতাপখন ক্ৰয় কৰি ল'ব ক্ৰয় কৰি ল'লে আপোনালোকে গোটেইখিনি কুৱেশ্যন এনচাৰ সলভ পাই যাব কুৱেশ্যন পেপাৰ সলভ পাই যাব এখন সলভ পেপাৰ 2008ৰ দিয়া আছে জেনেৰেল ষ্টাডি এইখনো মই আপোনালোকক দেখুৱাই দিছোঁ হিষ্ট্ৰী অফ ইণ্ডিয়া এণ্ড নেশ্যনেল মুভমেণ্ট এনেকৈ দিয়া আছে কুৱেশ্যন এনচাৰ্ছ গোটেইখিনি ইয়াতে দিয়া আছে এইখন 2006ৰ হয় গোটেইখিনি কুৱেশ্যন পেপাৰ সলভ কৰা আছে সলভ দিয়া আছে পি ভি এছ চিৰ পেপাৰখিনি 11 বছৰৰ কুৱেশ্যন পেপাৰ সলভ দিয়া আছে 1999ৰ পৰা দিয়া আছে এখন 1999ৰ সলভ পেপাৰ এখন আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱালোঁ যিসকল ষ্টুডেণ্টে এ পি এছ চিৰ বাবে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰি আছে তেওঁলোকৰ বাবে আহি হৈ যোৱা কুৱেশ্যন পেপাৰ্ছখিনি আৰু প্ৰেক্টিচৰ বাবে প্ৰেক্টিচ ছেটখিনিও দুই এখন দেখুৱাই দিছোঁ ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পালে কুৱেশ্যন এনচাৰ্ছখিনি কেনেকুৱা ধৰণৰ দিয়া আছিলে সলভ কেনেকুৱা কৰা আছিলে সেইখিনি দেখুৱাৰ বাবে আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰ পাই থাকে আপোনালোকে আৰু এনেকুৱা ধৰণৰ এ পি এছ চি ৰিলেটেড যদি কিছুমান বুকৰ ৰেকমেণ্ডেড ভিডিঅ' প্ৰয়োজন হয় আপোনালোকে কমেণ্টত জনাব পাৰে কেনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপোনালোক উপকৃত হয় ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।